এইটো এটা বেলেগ বস্তু হয় বেলেগ মাল হয় এইটো কথা কৈলা আপুনি আকৌ কয় মই মাল বুলি কিয় কয় চাহাব ক'ব পাৰা ভূপেন হাজৰিকাত ডক্টৰ ভূপেন হাজৰিকাক চাহাব ফাল্কে বঁটা কোৱা মানুহজনে মাল শব্দটোত বেয়া পাব নালাগে মাল শব্দটো ডিক্সনাৰীত ভাল ভাল মিনিঙো আছে তেওঁ অসমীয়া ডিক্সনাৰীত চাই লওক ছ এইটো অদ্ভুত মাল হয় এইটো কোনো উপায় নাই কয় মই আন্দোলন নকৰোঁ মই আন্দোলনৰ দিশ নিৰ্ণয় কৰোঁ আৰে কি বস্তু তাৰমানে তুমি মাৰটো নোখোৱা বেলেগে মাৰটো খাব লাগিব তেওঁৰ ক্লাৰিফিকেশ্যনটো আপোনালোকে পঢ়িছেনে নাই মোটামুটি তেওঁ এইটো বুজাই দিছে যে মই এইটো মাউছে তুংটাই মই খালী ৰাস্তা দেখাই দিওঁ কিন্তু মই আন্দোলন নকৰোঁ তাৰমানে পিঠিত কলপাতটো বান্ধিব আমি লাগিব মাৰটো আমাৰ মোৰৰ ওপৰত পৰিব লাগিব মোৰটোতো বহুত ভাল গতিকে মই ডুপ্লিকেট মাল বুলি কৈছিলোঁ আৰু মই কৈ থাকিম ডেট ইজ মাই অ'ন এচেচমেণ্ট আৰু তেওঁৰ কিতাপত মই দেখুৱাই দিম ইমান বেয়া বেয়া শব্দ লিখা মালটোতো বহুত ভাল আমিতো ঘৰত কওঁ মাল বস্তু লৈ আহি ইটছ এ ভেৰি গুড ৱৰ্ড এইটো জি এছ টিৰ হিন্দী সংস্কৰণটো মালেই মালটোতো একদম ভাল শব্দ সেইকাৰণে এইবিলাক মোৰ চুইত প্ৰতিশোধ লোৱাৰ বহুত দিন আগৰ পৰা ইচ্ছা আছিল এতিয়া মই সুযোগ পাইছোঁ মই এইবোৰ লৈ আছোঁ মাজে মাজে মানে বেলেগৰ লিখনি নিজৰ নামত প্ৰকাশ কৰালৈকে বস্তু আছে আই হেভ এভিডেঞ্চ আজি আৰু আমি তেওঁৰ ওপৰত ডিচকাছ কৰিব খোজা নাই কিন্তু ভূপেন হাজৰিকাক কৰা অপমানৰ প্ৰতিশোধ লোৱাটোওতো মুখ্যমন্ত্ৰীয়ে কাম নহয় অসমৰ মুখ্যমন্ত্ৰীৰ কাম হয় নহয় যে আমাৰ জাতীয় আইকনক যোনে বেয়া ব্যৱহাৰ কৰিছিল সেই সময়ত মোৰ হাতত উপায় নাছিল গতিকে আজি আমাৰ জাতীয় আইকনসমূহক যোনে যোনে অপমান কৰিছিল তেওঁলোকক ৰিটাৰ্ণ দিয়া যেনেকৈ আজি আমি ঔৰংজেবক দি আছোঁ ঠিকছে মাল শব্দটো হজম কৰিব শিকিব লাগিব যেনেকৈ মোক মোৰ অপজিশ্যনে গালি পাৰিলে মই হজম কৰি দিওঁ কাৰণ ময়ো পাৰোঁ কাৰণ ময়ো পাৰোঁ যেতিয়া মোকো পাৰে ইট ইজ এ গেম ফুটবলত যদি আপুনি এটা গ'ল দিয়ে আপোনাকো এটা গ'ল দিব নাই গতিকে যিজন মানুহে ডক্টৰ ভূপেন হাজৰিকাৰ ভালকৈ বঁটা বুলি ক'ব পাৰে তেওঁ মাল শব্দটো হজম কৰিবৰ কাৰণে ৰেডি থাকিব লাগিব ইমানটোতো মানুহে নিজৰ স্কান স্কীনখনতো টাফ হ'বই লাগিব আৰু বাওঁপন্থীৰ স্কীমখন আৰু টাফ হ'ব লাগে আৰু যদি মই কেতিয়াবা কিতাপ লৈ পঢ়ি দিওঁ কটন কলেজৰ প্ৰাক্তন জেনেৰেল চেক্ৰেটেৰী কেশৱ গগৈ এখন চিঠি লিখিছে এখন কিতাপ লিখিছিলে তাতে এখন পূৰা ডিক্সনাৰী আছে হিতে হীৰেণ গোহাঁইয়ে ব্যৱহাৰ কৰা অভদ্ৰ শব্দবিলাকৰ এখন তালিকা আছে কিতাপখন আমি কলেজত কটন কলেজত থাকোঁতে প্ৰকাশ কৰিছিলোঁ আৰু মই এই মালটোৰ পিছত আজি লাগা থাকি লাগি থকা নাই কটনৰ জেনেৰেল ছেক্ৰেটেৰী থকাৰ পৰাই লাগি আছোঁ তেওঁ মোৰ পিছত তেতিয়াৰ পৰা মোক ঘৰুৱাবৰ কাৰণে কলেজতো তেওঁ কেম্পেইন কৰিছিলেগৈ চক অন্তঃ এইসকল বুদ্ধিজীৱীৰ মোৰ হাতত কিতাপ আছে যি বেলেগে লিখা কিতাপ নিজে লিখা বুলি অসমত এটা চাম এনেকুৱাই আছিলে যাৰ কাৰণে আপোনালোকে ভাবক জ্ঞানপীঠ বঁটা বিজয় নীলমণি ফুকনৰ কি অৱস্থা কৰি থৈ গৈছিল ভাল মানুহখিনিক যিখিনি বাও পন্থাত নাছিলে ছিষ্টেমেটিকেলি দে হেভ ডিমলিচ অল দ্য ইণ্টেলেকচুৱেল যোনেই বাওঁপন্থাত নাছিলে এই এটা চামে আজি ত্ৰিছ বছৰ ধৰি অসমত ইমান বৌদ্ধিক সন্ত্ৰাসবাদ চলাইছিলে যে ভাল ভাল মানুহে হাৰী হাত দাঙি গুচি গৈছে পৃথিৱীৰ পৰা